Hi friends, welcome to my channel. My name is Nirvi Kimiran. Our friends, so etia moi asu chhata upor. So ketu jage ami natural hai. Aka khan sir, ketu. Nirvi lagyo. Aru friends, apnalokor bhal ne? Moro bhal. Aru logote friends, jane kali na moi mai vaccine loisile. মানে কালি মোৰ মায়ে ভেকচিনৰ ছেকেণ্ড ড'জ লৈছিলে আৰু আগৰবাৰ যেতিয়া মোৰ মায়ে ভেকচিন লৈছিলে মোৰ মাৰ বহুত গা বেয়া হৈ গৈছিলে একদম মোৰ মা বোলে মূৰৰ পৰা একদম ভৰি তললৈকে বহুত গা বেয়া হৈ গৈছিলে বোলে কিন্তু কালি মোৰ কালি নহ'লে ইমান গা বেয়া কালি অলপ বিষালে বোলে মোৰটো অলপ তিনিদিনালে কিন্তু বোলে বহুত বেছি নাই হোৱা বোলে আৰু লগতে ফ্ৰেণ্ডছ জানে আপোনালোকেও ভেকচিনটো লৈ ল'ব নহ'লে আমাৰ লাঞ্চত ডিচকাছ কৰিব নহয় আপোনালোকৰ যদি কৰোণা হয় আজিকালি কিন্তু কৰোণা চৰোণা কৰি হৈ আছে কিন্তু চবেই মাস্ক নিপিন্ধে আজিকালি আপোনালোকে কিন্তু মাস্ক পিন্ধি থাকিব দেই মইতো সদায় মাস্ক পিন্ধো মই য'লৈও যাওঁ মাস্কো পিন্ধো চেনিটাইজাৰো লওঁ এইবোৰ মই মানে চেনিটাইজাৰ কেতিয়াও নাপাওঁ আৰু ল'বলৈ আৰু মই সদায় মাস্ক পিন্ধি থাকোঁ আৰু লগতে ফ্ৰেণ্ডছ আজি আমি ফুৰিবলৈ যাম কিন্তু ক'লৈ যাম মই একো নাজানো আচলতে মোৰ দেউতাই কৈছিলে কি আমি ক'বলৈ লৈ যাম বোলে দেউতা মোক ক'বলৈ লৈ যাব আমাক কিন্তু ক'লৈ লৈ যাব সেইটো মই নাজানো জানো ক'লৈ লৈ যাব আৰু মই তেতিয়া আপোনালোককো দেখাই থাকিম কি মোক দেউতাই ক'লৈ লৈ যাব আমি ক'লৈ যাম সেইটো মই আপোনালোককো দেখাই থাকিম ফ্ৰেণ্ডছ আপোনালোকে চাই থাকক কি আমি ক'লৈ যাওঁ ক'ত যাম সেইবোৰ আপোনালোকে চাই থাকক So friends, আমি চিটি লাইফ এতিয়া আমি অলপ তেল ভৰাই লওঁ ফ্ৰেণ্ডছ আজি বহুত যাম সেইকাৰণে মোৰ গানটো ইমানেই ভাল লাগিলে সেইকাৰণে মই নাচিয়ে দিলোঁ একো কৰিব নাছিলে যে সেইকাৰণে নাচিয়ে দিলোঁ এতিয়াহে চলি আছে আমি নাহৰপতীয়া ৰোডটোত আহি থাকোঁতে আমি 2 কিলোমিটাৰমান আহিলোঁ আৰু এতিয়া আমি পালোঁ ডুমৰ দলং চব এনেই যদি দিনত অহাহেঁতেন আপোনালোকে বহুত ভালকৈ দেখা পালেহেঁতেন কিন্তু এতিয়া অলপ আন্ধাৰ আন্ধাৰ হৈ আছে Thank you.
মই কামৰ কাৰণে ট্ৰেইনত গ'ল আৰু মই গাড়ীৰ ভিতৰত বহি বহি বহুত বৰ লাগি আছে। আমি এতিয়া ট্ৰেইনত বাহিৰত গাড়ীৰ ভিতৰত বহি আছোঁ, বহুত বৰ লাগি আছে। সেইকাৰণে আপোনালোকক মৰাণখনে দেখাই দিওঁ। চব ইমান ভাল গাড়ী, অ' সেইটো চব দুৰ্গা মা মূৰ্তি। এইখন এখন খেলা বস্তুৰ দোকান। আমি ঘূৰি আহি আছো, এখন কিমান নতুনকে খুলিলে চব মেক্সিকান। এতিয়া আমি পালোহি বিশাল। ভিডিওটো ইয়াতে শেষ কৰিছোঁ আৰু ভিডিওটো যদি ভাল লাগিলে প্লিজ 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 লাইক সাবস্ক্রাইব শেয়ার আৰু কমেন্ট কৰিব। বাই বাই বাই।